हेलो फ्रेंड्स, वेलकम बैक टू माय क्लास टॉप टीचिंग स्पोकन इंग्लिश। বন্ধুসকল, মই আজি আপোনালোকক মোৰ ক্লাস টপ টিচিং স্পোকেন ইংলিছলৈ স্বাগতম জনাইছোঁ। বিশেষকৈ টেট পৰীক্ষাৰ্থীসকললৈ মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জনাইছোঁ। আৰু মই তেওঁলোক আৰু যিসকলে ইংৰাজী শিকিব বিচাৰে সকলোলৈকে মই আজি এটা ক্লাস পেয়াৰ্ছ অফ ৱৰ্ডছ, মানে বিশেষকৈ এই ক্লাছটোৰ হেডলাইন যদিও হেডিং যদিও পেয়াৰ্ছ অফ ৱৰ্ডছ, এইটো হ'ল এটা এল্টাৰনেটিভ, মানে দুটাকৈ শব্দ থাকিব, তাৰ ভিতৰত বাক্যত যিটো প্ৰযোজ্য হয়, যিটো এপ্ৰপ্ৰিয়েট হয়, সেইটো দিয়েই বাক্য কমপ্লিট কৰিব লাগিব। ইয়াত দিছে ফিল ইন দ্য ব্লেংকছ উইথ দ্য ৰাইট এল্টাৰনেটিভ, শুদ্ধ এল্টাৰনেটিভৰ দ্বাৰাই বাক্যটো বাক্যৰ খালী ঠাই পূৰ কৰিবলৈ কৈছে। শ্বি উড নট ডেছ আছ হাউ অল্ড শ্বি ৱাজ, ইয়াত তাই আমাক নক'লে বা কোৱা নাছিল তাই কিমান বয়সৰ। ইয়াত অপশ্যন দিছে, মানে অল্টাৰনেটিভ দুটা আছে, টেল আৰু চে। এতিয়া আমি জানিব লাগিব টেল ক'ত বহে আৰু চে ক'ত বহে। চে মানে কিবা কথা এটা কোৱাতেই চে হ'ব, আৰু কিবা ৰিপৰ্ট এটা দিয়াত, মানে কিবা ঘটনা বিষয় এটা কোৱাত বা কিবা ব্যক্তিগত বিষয় এটা কোৱাত, তাতহে টেল বহিব। গতিকে ইয়াত সেই সূত্ৰমতে গৈ এই ক্ষেত্ৰত ইয়াত খালী ঠাইত টেল বহিব। শ্বি উড নট টেল আছ শ্বি উড নট টেল আছ হাউ অল্ড শ্বি ৱাজ, তাই কিমান বয়সৰ আছিল তাই আমাক কোৱা নাছিল। নম্বৰ টু, হি ডেছ দ্য মানি, ডিনাইড, ডিনাইড মানে অমান্য কৰা, আৰু ৰিফিউজ মানে ৰিজেক্ট কৰা বা নোলোৱা, অমান্তি হোৱা বা মানে নোলোৱা বা গ্ৰহণ নকৰা, এইটো কোৱা হয় ৰিফিউজ। আৰু ডিনাইড মানে কাৰোবাক অমান্য কৰা বা নমনা। গতিকে ইয়াত দেখা দেখিকৈ ৰিফিউজ হ'ব, হয়তো কোনোবাই কাৰোবাক পইচা দিছিলে, পইচাটো তেওঁ ৰিফিউজ কৰিলে, নল'লে, সি ৰিফিউজ দ্য মানি, তেওঁ পইচাখিনি বা টকাখিনি ৰিফিউজ কৰিলে। নম্বৰ থ্ৰী, ছেভাৰেল বুটছ, ছেভাৰেল বুটছ ডেছ ডিউৰিং দ্য ষ্টৰ্ম, ধুমুহাৰ সময়ছোৱাত ভালেমান নাও ডুবিছিল। ইয়াত নাও ডুবা বা জাহাজ পানীত ডুবাটোক চেংক কোৱা হয়, আৰু মানুহ তেনেকুৱা কিবা সৰু বস্তু, একেবাৰে ক্ষুদ্ৰ বস্তুৰে পানীত ডুবাটো ড্ৰাউণ্ড। গতিকে ইয়াত সেই হিচাপে ছেভাৰেল বুটছ চেংক ডিউৰিং দ্য ষ্টৰ্ম, ধুমুহা বা তেনেকুৱা ধুমুহাৰ সময়ছোৱাত বা সেই সময়ছোৱাত ভালেমান নাও পানীত ডুবিছিল। ইট ইজ ডিফিকাল্ট টু গ' আউট ইন বেড, ইয়াত অপশ্যন মানে অল্টাৰনেটিভ আছে ক্লাইমেট এণ্ড ৱেডাৰ, ইয়াত হ'ব ৱেডাৰ। ৱেডাৰটো মানে হ'ল বতৰ, ক্লাইমেট মানে হ'ল জলবায়ু, একচুৱেলি ৱেডাৰ বেয়া বতৰত, এইটো আনচাৰটো হ'ব। ইট ইজ ডিফিকাল্ট টু গ' আউট ইন বেড ৱেডাৰ, বেয়া বতৰত আমি বাহিৰলৈ যোৱা বৰ কঠিন, ক্লাইমেট নহয়। নম্বৰ ফাইভ, টুডে ডেছ অফ শ্বিলং ইজ প্লেজেণ্ট, বৰ্তমান, টুডে বুলি ক'লে আজি, আজি শ্বিলঙৰ ইয়াত ৱেডাৰ হ'ব, আজি যেতিয়া, আজি হ'লে ৱেডাৰ হ'ব, আৰু যদি বৰ্তমান সময়ৰ কথা কোৱা হয় তেতিয়াহ'লে ক্লাইমেট হ'ব, কিন্তু আজি শ্বিলঙৰ বতৰ খুব ভাল। টুডে দ্য ৱেডাৰ অফ শ্বিলং ইজ প্লেজেণ্ট, আজি শ্বিলঙৰ বতৰ খুব ভাল। নম্বৰ ছিক্স, বথ অফ বথ দ্য পাৰ্টিজ কেম টু এন ডেছ ছেটেলমেণ্ট, দুয়োটা পাৰ্টিয়েই এটা মীমাংসাত আহিছে বুলি ক'লে এইটো এমিকেবল ছেটেলমেণ্ট হ'ব, কাৰণ বন্ধুত্বপূৰ্ণ ছেটেলমেণ্ট। আৰু এমিয়েবল মানে হ'ল অমায়িক, আৰু এমিকেবল মানে হ'ল বন্ধুত্বপূৰ্ণ, গতিকে দুয়োটা পাৰ্টিয়েই ইয়াত এটা বন্ধুত্বপূৰ্ণ মীমাংসাত আহিছে। নম্বৰ ছেভেন, মাই ৱাৰ্নিংছ হেড ন' ইফেক্ট অন দ্য বয়, ল'ৰাটোৰ ওপৰত মোৰ ৱাৰ্নিংটোৱে, মোৰ যিটো সতৰ্কবাণী দিয়া হৈছিলে, সেইটোৱে কোনো ইফেক্ট নেদেখুৱালে, বা ইফেক্ট মানে হ'ল প্ৰভাৱ নেদেখুৱালে, এইটো এফেক্ট নহয়, এফেক্ট মানে হ'ল প্ৰভাৱিত হোৱা, কিবা বস্তুৱে বস্তুক প্ৰভাৱিত কৰা, যেনেকৈ ফ্লাড এফেক্টেড, বানে প্ৰভাৱিত কৰে, সেইটো তেনেকুৱা নহয়, এইটো মানুহৰ কিবা কথাই প্ৰভাৱিত কৰা, সেইটো হ'ব, বা ফল ধৰা, সেইটো হ'ব ইফেক্ট।
গতিকে মাই ৱাৰ্নিংছ হেড ন' ইফেক্ট অন দ্য বয়, মোৰ ৱাৰ্নিংটোৱে ল'ৰাৰ ৱাৰ্নিংটো ল'ৰাটোৰ ওপৰত কোনো প্ৰভাৱ নপৰিল। হি কুড নট ডেচ হিমছেল্ফ টু দ্য নিউ চিটুৱেশ্যন। এডেপ্ট আৰু এডপ্ট দুয়োটাই একে অৰ্থ। এডেপ্ট মানে এডেপ্ট মানে হ'ল মনোৱা, কোনোবাই কাৰোবাৰ কিবা এটা বস্তুত মানে মনাই লোৱা, আৰু এডপ্ট মানে হ'ল অৱলম্বন কৰা বা সন্তান হিচাপে গ্ৰহণ কৰা। কিন্তু ইয়াত কোৱা হৈছে হি কুড নট, ইয়াত আনচাৰটো দিছে এডেপ্ট হিমছেল্ফ টু দ্য নিউ চিটুৱেশ্যন, তেওঁ তাৰ নতুন চিটুৱেশ্যনত নিজকে খাপ খুৱাই ল'ব পৰা নাই, মানে মনাই ল'ব পৰা নাই। হি কুড নট এডেপ্ট হিমছেল্ফ টু দ্য নিউ চিটুৱেশ্যন, নতুন পৰিস্থিতিটোৰ মাজত তেওঁ নিজকে খাপ খুৱাই ল'ব পৰা নাই। ইয়াত এডেপ্টটোৱেই শুদ্ধ। তাৰপিছত আছে নম্বৰ নাইন, হি ইজ ইজি, হি হেজ ইজি ডেচ টু দ্য মিনিষ্টাৰ। ইয়াত এটা হ'ল এক্সেছ, এক্সেছ হ'লে এটা কথা হ'ল কি, এক্সেছ ই এক্স চি ই ডাবল এছ, এইটো এক্সেছ মানে হ'ল বৰ্ধিত বা উপৰিঞ্চি বা অতিৰিক্ত কিবা এটা, এক্সেছ এক্সেছ বস্তু আছে নে বুলি কৈ এক্সেছ কি আছে তেনেকুৱা। কিন্তু এক্সেছ মানে হ'ল গ্ৰহণযোগ্য বা নিজে গ্ৰহিত মানে প্ৰৱেশ কৰাৰ নিচিনা কথাটো বুজাইছে, বা সোমাই যোৱা বা গ্ৰহণযোগ্য তেনেকুৱা বুজায়, পৰা প্ৰৱেশ হোৱা বুজায়। গতিকে হি হেজ ইজি এক্সেছ টু দ্য মিনিষ্টাৰ, তেওঁ মিনিষ্টাৰত একেবাৰে প্ৰৱেশযোগ্যটো তাৰ কাৰণে একেবাৰে ইজি। নম্বৰ টেন, হাণ্ড্ৰেডছ অফ চলজাৰ্ছ ৱেৰ ডেচ ইন দ্য বটল। বটল মানে যুদ্ধ, ৱাউণ্ডেড মানে আঘাত পোৱা, অলপ সৰুকৈ আঘাত পোৱা, আৰু ইঞ্জিউৰ্ড মানে আহত হোৱা। গতিকে ইয়াত ইঞ্জিউৰ্ডটোৱে শুদ্ধ হ'ব। হাণ্ড্ৰেডছ অফ চলজাৰ্ছ ৱেৰ ইঞ্জিউৰ্ড ইন দ্য বটল, যুদ্ধত বহুতো সৈনিক আহত হৈছিল। নম্বৰ ইলেভেন, দ্য ডেচ ইন মাই শ্বপ ইজ নট গুড টুডে। ইয়াত হৈছে এটা দিছে চেল আৰু এটা চেল, চেল যিটো চেল এছ ই ডাবল এল, এইটো হ'ল ভাৰ্ব বিক্ৰী হোৱা, আৰু এছ এ এল ই চেল, এইটো হ'ল বিক্ৰী কাৰ্যটো। গতিকে এইটো নাউনটোৱে শুদ্ধ হ'ব, আজিৰ দোকানৰ মোৰ বিক্ৰীটো ভাল নহয়। দ্য চেল ইন মাই শ্বপ ইজ নট গুড টুডে, আজি মোৰ দোকানৰ বিক্ৰী ভাল নহয়। হি ডেজ গুড ইংলিছ, এইটো চে মানে হ'ল কোৱা, কিবা এটা কোৱা, স্পীক মানে কিবা ভাষা কোৱা, সেইটোত ইয়াত, গতিকে হি স্পীকছ গুড ইংলিছ, তেওঁ ভাল ইংৰাজী ক'ব পাৰে মানে কয়। নম্বৰ থাৰ্টিন, ইট ইজ নট প্ৰপাৰ টু ডেজ থ্ৰ' এন অ'পেন উইণ্ড', অ'পেন উইণ্ড'ৰে, এইটো হৈছে চি আৰু লুক, চি মানে কিবা বস্তু এটা চোৱা আৰু লুক মানে চাই থকা, চি মানে কিবা এটা বস্তু দেখা কিন্তু লোক মানে কিবা এটা বস্তুলৈ চাই থকা। গতিকে ইয়াত কোৱা হৈছে ইট ইজ নট প্ৰপাৰ টু লুক থ্ৰ' এন অ'পেন উইণ্ড', খোলা খিৰিকীয়েদি এনেকৈ ক'ৰবালৈ চাই থকাটো বা সেইটো ঠিক নহয়। ইট ইজ নট প্ৰপাৰ টু লুক থ্ৰ' এন অ'পেন উইণ্ড', খোলা খিৰিকীৰ ফালে এনেকৈ চাই থকাটো, খিৰিকীয়েদি চাই থকাটো প্ৰপাৰ নহয় মানে ঠিক নহয়। নম্বৰ ফৰ্টিন, দ্য অল্ড মেন নিউ ডেট হিজ ডেথ ৱাজ ইমিনেণ্ট। এইটো এমিনেণ্ট আৰু এটা হ'ল ইমিনেণ্ট, ইমিনেণ্ট মানে হ'ল আসন্ন আৰু এমিনেণ্ট মানে হ'ল বিশিষ্ট। গতিকে বুঢ়া মানুহজনে জানিছিল যে তেওঁৰ মৃত্যু আসন্ন, মানে দ্য অল্ড মেন নিউ ডেট হিজ ডেথ ৱাজ ইমিনেণ্ট, বুঢ়া মানুহজনে জানিছিল যে তেওঁৰ মৃত্যু আসন্ন মানে সমাগত এনেকুৱা। ডেচ অ আই ডেচ আই হেড টেকেন ইউৰ এডভাইচ, এইটো হোপ, হোপ মানে আশা কৰা, উইচ মানে ইচ্ছা কৰা, ইয়াত হ'ব আই উইচ, মই আশা কৰোঁ বা মই ইচ্ছা কৰোঁ, মই ভাবোঁ তেনেকুৱা হ'ব। আই হেড টেকেন ইউৰ এডভাইচ, মই যদি তোমাৰ এডভাইচটো ল'লোহেঁতেন, মানে মই মোৰ মনৰ এইটো এটা আশা। তাৰপিছত নম্বৰ ছিক্সটিন, হি উইল লিভ ফৰ ইংলেণ্ড শ্বৰ্টলি, শ্বৰ্টলি মানে সদ্যহতে, এই খুব কম সময়ৰ ভিতৰতে, শ্বৰ্টলি বুলি ক'লে সোনকালেই, মানে সোনকালেই, একচুৱেলি শ্বৰ্টলি বুলি ক'লে সোনকালেই আৰু ৰিচেণ্টলি মানে সদ্যহতে। গতিকে এই ক্ষেত্ৰত ৰিচেণ্টলি নহয়, কিবা বস্তু এটা আউট হোৱা, ফিল্ম এটা ৰিলিজ হোৱা, এইটো সেইটোতহে, তেনেকুৱা ক্ষেত্ৰতহে ৰিচেণ্ট ইউজ কৰা হয়। আৰু কিবা দেশ প্ৰদেশৰ নাম সাল সলনি হোৱা, নতুনকৈ ডিষ্ট্ৰিক্ট এটা সৃষ্টি হোৱা, সেইটো ৰিচেণ্টলি হৈছে বুলি ক'ব পাৰি। কিন্তু ইয়াত যেতিয়া
he will leave for England shortly. तो ये माने कई दिनों भीतर हो, दो एक दिनों भीतर हो, बाकी कम दिनों भीतर हो, खूब कम हमारे भीतर हो, ये तके बुझाए shortly बने, shortly तो England वाले लाबो मजाबो. Number 17, August. August 15 is a historic and historical. याद कुछ है historic day for Indians. ये तो historical जो दिखवा है तीते वाले की बा बुरंजी प्रोहित दो बोस्तूर आगोत है historical use करा है और ये तो होल August 15 को है से 15 अगस्त तो historic. ये तो ये टा ऐतिहासिक दिन भारतीय होकर करने ये तो historic हुद्दा हुआ तो हुद्दा. August 15 is a historic day for Indians. भारतीय होकर करने 15 अगस्त तो ये टा ऐतिहासिक दिन. Number 18, he will lose marks for his eligible and illegible. याद होशे eligible handwriting. Eligible माने होल, eligible माने होल अस्पष्ट और ओई eligible माने होल योग्य और illegible जितु आई दी लिखा होशे हेतु होशे अस्पष्ट अस्पष्ट handwriting और कारणे तेर नंबर कमी गइसे माने नंबर हेराइसे बा पुआ नाय. ही विल लॉस मार्क्स फॉर हिज इलिजिबल हैंडराइटिंग. तेर अस्पष्ट लिखार कारणे बा लेतरा बेतरा लिखार कारणे तेर नंबर पुआ नाय. एन डेस राइटर वाज इनवाइटेड एज द चीफ गेस्ट. यात एमिनेंट एमिनेंट माने होल विशिष्ट आरो इमिनेंट माने होल आहन्न गतिके आहन्न नहय यात होबो एमिनेंट एमिनेंट इ दि लिखा होइसे एमिनेंट राइटर वाज इनवाइटेड एज द चीफ गेस्ट. ইয়াত এগৰাকী বিশিষ্ট লিখকক ইনভাইট কৰা হৈছে. নম্বৰ 20, এ মেন অফ দুটা শব্দ ইয়াত মানে অল্টাৰনেটিভ দিয়া আছে. এটা হ'ল প্ৰিন্সিপাল, এটা হ'ল প্ৰিন্সিপুল. প্ৰিন্সিপাল মানে হ'ল অধ্যক্ষ আৰু প্ৰিন্সিপুল মানে হ'ল নীতি. গতিকে এ মেন অফ প্ৰিন্সিপুল এজন নীতিগত মানুহ মানে যুক্তিত থকা মানুহ বা ভাল মানুহ, ৰুলত থকা, ৰুল ৰেগুলেশ্যন থকা মানুহ, মেন অফ মেথড যাক কোৱা হয় তেনেকুৱা মানুহৰ কথা কোৱা হৈছে. এ মেন অফ প্ৰিন্সিপুল ইজ ৰেচপেক্টেড বাই অল. এজন নীতিত থকা বা এজন নীতিগত মানুহক সকলোৱে ৰেচপেক্ট কৰে. গতিকে আজিৰ ক্লাছটো মই আশা কৰোঁ সকলোৰ কাৰণে খুব যুক্তিযুক্ত হ'ব আৰু যদি সকলোৱে বা মন দি মোৰ ক্লাছটো এবাৰ চাই, এবাৰ নহয় দুই তিনিবাৰ যদি উপভোগ কৰে তেতিয়াহ'লে নিশ্চয় ইয়াৰ পৰা উপকৃত হ'ব. গতিকে সকলোলৈ মোৰ আন্তৰিক শুভেচ্ছা থাকিল আৰু আজিলৈকে মোৰ এই ক্লাছ, আজিৰ পেয়াৰ্ছ অফ ৱৰ্ডছ যিটো অল্টাৰনেটিভ ক্লাছ দিয়া হৈছে, এইখিনিতে মই সামৰিছোঁ. ধন্যবাদ.